আমি পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰাৰ কাৰণ এটাই, আমি অসম চৰকাৰৰ যি গৃহ বিভাগে জন্মনিৰ আবাৰ হত্যাৰ তদন্ত যিধৰণে তেখেতসকলে কাম কাজখিনি আৰম্ভ কৰিব লাগিছিল অতি ক্ষিপ্ৰতাৰে, সেইটো আমি দেখিবলৈ পোৱা অহা নাই। জন্মনিৰ আভাৰ মাতৃয়ে এজাহাৰত যিসকল আৰক্ষী বিষয়াৰ নাম উল্লেখ কৰিছিল তেখেতসকলক আমি এতিয়াও এৰেষ্ট কৰা দেখা নাই। যদিহে কোনোবা সাধাৰণ নাগৰিকৰ এগেইনষ্টত এজাহাৰ দাখিল হ'লহেঁতেন, তেতিয়াহ'লে প্ৰশাসনে অতি ক্ষিপ্ৰতাৰে সাধাৰণ নাগৰিকক এৰেষ্ট কৰে আমি দেখিবলৈ পাওঁ। জোনমনিৰ আভাৰ যিহেতু এটা হত্যাকাণ্ড, এই হত্যাকাণ্ডটোৰ আমি উচিত তদন্ত বিচাৰিছোঁ আৰু যিসকল দোষী আৰক্ষী বিষয়া আছে তেখেতসকলক কৰায়ত্ব কৰি আইনীভাৱে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাটো আমি বিচাৰিছোঁ আৰু যদিহে এই প্ৰক্ৰিয়াটো বা তদন্ত প্ৰক্ৰিয়াটো উচিত ধৰণে আগ নাবাঢ়ে তেতিয়াহ'লে আমি অনাগত ভৱিষ্যততো ইয়াৰ প্ৰতিবাদ কৰি যাম। ধন্যবাদ হেমৰা সং।